গুড মৰ্ণিং। আজি হৈছে 15 আগষ্ট স্বাধীনতা দিৱস। 75তম স্বাধীনতা দিৱসৰ প্ৰাক্ষণত আপোনালোক সকলোলৈকে মোৰ তৰফৰ পৰা বহুত বহুত শুভেচ্ছা আৰু মৰম জ্ঞাপন কৰিছোঁ। আজি ভাবিছোঁ মই অকণমান বেলেগকৈ, যিহেতু ফুৰি মেলি আহি বা এনেকৈ ক'ৰবাত গ'লে আমি বহুতখিনি অভিজ্ঞতা পাওঁ, সেই অভিজ্ঞতাই পুষ্ট এটা ভিডিঅ' মই বনাম বুলি মই এয়া ওলাই আহিছোঁ। কিন্তু ভিডিঅ'টো বনোৱাৰ আগত বেলেগ এটি ভিডিঅ' মই আপোনালোকে চাই থাকিব। ভিডিঅ'টো চোৱাৰ পিছতহে মই ক'ত আহিছোঁ, কি কৰিছোঁ, গোটেইখিনি আপোনালোকক বৰ্ণনা দি ক'ম। তেনেহ'লে আপোনালোকে ভিডিঅ'টো গুৰুত্ব দি চাই লওক। প্ৰথমতে নামচাই এতিয়া আহি আছোঁ, কিন্তু মই বাটতে এটা পৰিৱেশ দেখি মই ৰখি গ'লোঁ। কিয়নো জানেনে, বহুত জেগা ঘূৰিছোঁ, বহুত জাৰ্ণি কৰিছোঁ, কিন্তু মোৰ ইয়াৰ কিছুমান পৰিৱেশে মোক সঁচাকৈ আপ্লুত কৰি তুলিছে। মই এতিয়া গাড়ীৰ পৰা নামি খোজকাঢ়ি আহি আছোঁ। মোৰ পিছফালে দেখিছেনে, এয়া বগা বগা যে বেৰা দি থোৱা আছে, এইবিলাক কি জানেনে আপোনালোকে? এনেও নামচাইত পাহাৰীয়া এৰিয়া হয়, গছ গছনি বহুত আছে, ইয়াতে পৰিৱেশটো বহুত ধুনীয়া হয়। এয়া চাওক, মোৰ পিছফালে এয়া বেৰাবিলাক দেখিছে, ইয়াত আচলতে এফালেও চাওক, বহুত দূৰণিলৈকে আচলতে বেৰাবিলাক দি থকা হৈছে। ইয়াৰ সেই বেৰাবিলাকৰ মাজত এটি এটি পুলি সংৰক্ষণ কৰিছে তেওঁলোকে, এটি এটি পুলি ৰোপণ কৰিছে যাতে অক্সিজেনটো ফ্ৰেছ হাৱা পায় ৰাইজসকলে, ভালকৈ যাতে পৰিৱেশটো সুন্দৰ হৈ থাকে। মোৰ সঁচাকৈ বহুত ভাল লাগিছে। আহি আছোঁ ৰাস্তাইদি, হঠাৎ মই গাড়ীখন ৰখাই দিবলৈ ক'লোঁ, কিয়নো মই দেখুৱাবলৈ আজি বাধ্য। বহুত বহুত মানুহ আহিছে হয়তো ইয়ালৈ। আপোনালোকে এই বস্তুটো আপোনালোকৰ চকুত পৰিছেনে নপৰিছে নাজানো, কিন্তু মোৰ চকুত পৰিছে। সঁচাকৈ ধুনীয়া এটা পদক্ষেপ লৈছে অৰুণাচল চৰকাৰে, বহুত ভাল লাগিছে। এয়া চাওক, মই দেখাই দিছোঁ আপোনালোকক, ৰিণিকি ৰিণিকি দেখালৈকে আপোনালোকে দেখিব। মই নামচাই গেট পাৰ হোৱাৰ পিছতে এই পৰিৱেশটো মই দেখিছিলোঁ, আৰু সেয়েহে মই আপোনালোকক দেখাইছোঁ, যাতে এই পৰিৱেশটো দেখি যাতে আপোনালোকেও আমাৰ নিজৰ জেগাবিলাক যাতে আমি এনেদৰে ধুনীয়াকৈ গছপুলি ৰোপণ কৰি ধুনীয়াকৈ পৰিৱেশটো আমি ভাল কৰিব পাৰোঁ, তাৰ কাৰণে আমি সদায় গুৰুত্ব দিব লাগিব। সেইকাৰণে মই অকণমান গাড়ীখন ৰখাই মই অকণমান পৰিৱেশটো দেখাই দিছোঁ। ভিডিঅ'টো চাই নিশ্চয় আপোনালোকে কেনেকুৱা পালে কমেণ্টত মোক জনাবলৈ নাপাহৰিব। মোৰো ভাল লাগিলে গৈ পেনি। আৰু অকল যে পৰিৱেশ দিৱসৰ দিনাই যে আমি এটি গছপুলি ৰোপণ কৰিব লাগে তেনেকুৱা নহয়, আজি স্বাধীনতা দিৱস যিহেতু, সেইকাৰণে মই আজিৰ দিনটোতো এটি গছপুলি ৰোপণ কৰিবৰ কাৰণে মই আগবাঢ়ি আহিছোঁ। ইয়াৰ লগত মা আহিছে, গুঞ্জন অকণমানি আহিছে, হাজবেণ্ড আহিছে, এনেকৈ আহিছোঁ। এইটো পুলিটো এয়া এটি আমৰ পুলি ৰোপণ কৰিবৰ কাৰণে আহিছোঁ। এইখন হৈছে মই পঢ়া স্কুলখন, অৰ্থাৎ 421নং বগাগোহাঁই প্ৰাথমিক বিদ্যালয়। ইয়াতে মই প্ৰথম আদিপাঠ গ্ৰহণ কৰিছিলোঁ বুলি ক'লে ভুল নহ'ব, কাৰণ ইয়াতে মই প্ৰথম শ্ৰেণীত প্ৰথম যেতিয়া 6 বছৰ হৈছিলে তেতিয়া মায়ে মোক নাম লগাই দিছিলেহি, আৰু আগতকৈ বহুত উন্নত হ'ল স্কুলখন। আৰু সেই স্কুলখনৰ কিনাৰতে এটি বৰপুখুৰী লাগি আছে, আগতে পানী খাইছিলে কিন্তু আজিকালি তাত মাছ জীয়ায়। তাতে এতিয়া বৃক্ষৰোপণটো কৰি থৈ যাম বুলি ভাবিছোঁ, যিহেতু ডাঙৰ হ'লে পুলিটো স্কুলৰ ল'ৰা ছোৱালীয়ে আম খাব পাৰিব। সেইকাৰণে এয়া চাওক, ইয়াত বহুতখিনি আম গছ আছে, এইখিনিও তেনেদৰে আগতে সৰুতে আমাৰ ওচৰৰ মানুহখিনিয়ে এনেদৰে ৰোপণ কৰিছিলে, এয়া ডাঙৰ হ'লগৈ এতিয়া। এইটো পুখুৰীটো ইয়াতে আছে, পুখুৰীটো এইখন
এখন আৰু ইয়াৰ কিনাৰতে আছে বৰপুখুৰীটো ইয়াতে এতিয়া ৰোপণ কৰিম বুলি ভাবিছোঁ ফাইনেলি কমপ্লিট হৈ গ'ল বৃক্ষ ৰোপণ কৰি এয়া চাওক এয়া ধুনীয়াকৈ ৰুলোঁ আপোনালোকেও প্ৰত্যেকজনে যদি এনেদৰে প্ৰত্যেক দিনাই এটিকৈ পুলি যদি ৰোপণ কৰি যায় তেনেহ'লে বহুত সোনকালে পূৰ্ণ হ'ব আমাৰ সেউজীয়া পৃথিৱীখন যিহেতু এতিয়া পলেণ্ডৰ কাৰণে বহুতখিনি গছ কাটি পেলোৱা হৈছে আৰু সেই গছখিনি আমি পুনৰ ঘূৰাই পাবলৈ যদি বিচাৰোঁ তেনেদৰে তেনেহ'লে আমি প্ৰত্যেক দিনাই প্ৰত্যেকজন ব্যক্তিয়ে আচলতে এটিকেও যদি পুলি আমি ৰোপণ কৰি যাওঁ তেনেহ'লে সেইখিনি আমাৰ ফুলফিল হৈ যাব আজিলৈ ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিছোঁ আমাৰ এই সেউজীয়া গাঁৱলীয়া পৰিৱেশৰ মাজত আজি মই ভিডিঅ'টো আপোনালোকলৈ আগবঢ়ালোঁ তেনেহ'লে আজিলৈ বাই বাই।